হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু মাই চেনেল আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা গ্ৰীল চিকেন বা ৰোষ্টেড চিকেনৰ ৰেচিপি যিটো তন্দুৰী ফ্লেভাৰ আছে আৰু এইটো টিক্কা ৰেচিপি হয় বনলেছ চিকেনৰ পৰা বনাইছোঁ মই কিন্তু বনলেছ চিকেন নাথাকিলে আপুনি নৰ্মেল চিকেনৰ সৈতেও এই ৰেচিপিটো বনাব পাৰে তেতিয়াহ'লে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে মই লৈছোঁ ফাইভ হাণ্ড্ৰেড গ্ৰাম চিকেন যিখিনি বনলেছ হয় এতিয়া তাতে মই দি দিছোঁ সোৱাদ অনুসৰি নিমখ আৰু আদা নহৰু এইখিনি গোটেইখিনি ভালকৈ মাখি লওঁ এইটো হৈছে ফাৰ্ষ্ট মেৰিনেশ্যন এইটো এনেধৰণে মেৰিনেট কৰি প্ৰায় মই এক ঘণ্টা সময়ৰ কাৰণে থৈ দিম যাতে মাংসখিনিৰ ভিতৰত সকলো ফ্লেভাৰ ভালকৈ সোমাই যায় আদা নহৰু আৰু নিমখখিনিও ভালকৈ মাংসৰ গাত সোমাই যাব আৰু মাংসখিনি খাবলৈ বেছি সোৱাদ লগা হ'ব এতিয়া মই এক ঘণ্টাৰ কাৰণে এইখিনি ফ্ৰিজত থৈ দিম এতিয়া আহোঁ ছেকেণ্ড মেৰিনেশ্যনটো এঘণ্টাৰ পিছত ইয়াত মই প্ৰথমতে এটা বাতিত লৈ লৈছোঁ প্ৰায় চাৰি চামুচমান মিঠাতেল আৰু তাতে দি দিছোঁ অলপ ৰেড চিলি পাউদাৰ ইয়াতে আপুনি এক চামুচ কাশ্মীৰী ৰেড চিলিও এড কৰি দিব পাৰে কিন্তু মই আজি নকৰোঁ সেইখিনি এতিয়া ভালকৈ প্ৰথমতে মিক্স কৰিম আৰু তাৰপিছতে এনেকৈ মাংসখিনিৰ ওপৰত ঢালি দিম এনেধৰণে কৰিলে মাংসত এটা ধুনীয়া কালাৰ আহে অৰেঞ্জ কালাৰ টাইপৰ আৰু এইখিনি এতিয়া মই এনেধৰণে মিক্স কৰি দিম পুনৰ একেটা বাতিতে মই লৈ লৈছোঁ আধা কাপমান দৈ দৈ আপোনাৰ প্ৰয়োজন মতে ল'ব পাৰে দৈ বেছিকৈও ল'ব পাৰে তাতে দুই চামুচ জিৰা পাউদাৰ দি দিছোঁ এক চামুচ ধনিয়া পাউদাৰ দি দিছোঁ এক চামুচ কচুৰি মেথি আৰু এক চামুচ হৈছে জালুকৰ গুড়া এই গোটেইখিনি একেলগে দি দিম কচুৰি মেথিখিনি মই এনেকৈ অকণমান হাতেৰে ভাঙি দিছোঁ পাৰিলে অকণমান ভাজি ল'ব কেৰাহীত তেতিয়া আৰু ধুনীয়াকৈ গুৰি হৈ যাব আৰু এনেকৈ এতিয়া গোটেই বস্তুখিনি মিক্স কৰি দিম মই হালধি দিব পাহৰিছিলোঁ গতিকে এক চামুচ হালধিও ইয়াতে এড কৰি দিছোঁ হালধিটো আচলতে বহুত কাৰণে খাব লাগে গতিকে কালাৰৰ কাৰণেও দৰকাৰ হয় আৰু এনেও হালধি খাব লাগে গতিকে হালধি অলপো এড কৰি দিছোঁ এই মিশ্ৰণখিনি এতিয়া মই মাংসখিনিৰ ওপৰত এনেধৰণে ঢালি দিওঁ আৰু ভালকৈ এইখিনি মিক্স কৰি দিওঁ একচুৱেলি দৈ যেতিয়া মাংসত দি দিয়া হয় তেতিয়াহ'লে মাংসটো ভিতৰলৈকে গলাই দিয়ে দৈয়ে কাৰণ দৈত লেক্টিক এচিড থাকে সেইকাৰণে এনেকৈ তেলত নভজা মাংস বনালে সদায় দৈ দি পেলাই মাখিলে মানে তেতিয়াহ'লে গ্ৰীল চিকেন বা ৰোষ্টেড চিকেনটো খুব ধুনীয়া ছফ্ট হয় খাবলৈ আৰু এয়া মই গোটেইখিনি এনেধৰণে মাখি পেলাই এতিয়া পুনৰ দুঘণ্টাৰ কাৰণে ফ্ৰিজত থৈ দিওঁ দুঘণ্টাৰ পিছত ইয়াত কৰিম মই থাৰ্ড মেৰিনেশ্যন থাৰ্ড মেৰিনেশ্যনত হ'ব অলপমান বেচন ল'ম আৰু অলপমান ল'ম গৰম মছলা ঘৰতে খুন্দা গৰম মছলা হয় চব স্পাইচেছ মিক্স কৰি পেলাই এইটো খুন্দি থৈছোঁ মই আৰু এতিয়া এইখিনি এনেধৰণে মিক্স কৰি দিম কাৰণ নিমখৰ কাৰণে যিখিনি পানী ওলাব সেইখিনি বেচনখিনিয়ে শুহি লয় বেচনখিনি আপুনি পাৰিলে ভাজি ল'ব অকণমান কেৰাহী এখনত তেতিয়া আৰু এই বেছি সোৱাদ লগা হয় খাবলৈ এতিয়া এইখিনি মাখা হৈ গ'ল ইয়াত দি দিছোঁ এতিয়া মই আধা চামুচমান চেনি চেনিখিনি এনেধৰণে বাহিৰত ভালকৈ মিক্স হোৱাকৈ মই মাখিছোঁ সেইকাৰণে লাষ্টত দি তেতিয়া খুব ধুনীয়া এটা কালাৰ আহে সেইকাৰণে এনেধৰণে চেনিখিনি লাষ্টত দিছোঁ এতিয়া মাংসখিনি ৰান্ধিবলৈ ৰেডি হৈ গ'ল আমি ইয়াক বিভিন্ন উপায়ে ৰান্ধিব পাৰোঁ মই এনেধৰণে এখন গ্ৰীল টাৱাত মানে গ্ৰীল পেন হয় এইখন গেছৰ তাত ৰান্ধিছোঁ এনেধৰণে চাৰিওফালে এনেকৈ পানী দি ল'ব লাগে তেতিয়া মাংসখিনি খুব ধুনীয়া ছফ্ট হৈ থাকে এইখন মই এমেজনৰ পৰা কিনিছিলোঁ এতিয়া মাজত এনেধৰণে জুইখিনি জ্বলাই ল'ম আৰু ইয়াৰ ওপৰত গ্ৰীলখন দি দিম যিখন এনেধৰণে ক'লা এনেকুৱা গ্ৰীল এখন আছে নন ষ্টিকৰ সেইখন দি দিম আপুনি এই মাংসবিধ অ'ভেন মাইক্ৰৱেভ বা টাৱাটো বনাব পাৰে এতিয়া এইখন ভালকৈ মই এনেকৈ গৰম হ'ব দিম আৰু তাৰপিছতে ইয়াত মাংসখিনি দি দিম মই কেইটুকুৰামানকৈহে দিব পাৰিছোঁ কাৰণ গ্ৰীলখন বহুত ডাঙৰ নহয় পিছত মই ছাইডলৈ লৈ আহিব লাগিব গ্ৰীলখনৰ মাংসখিনি আৰু এইখিনি অকণমান বনাওঁতে অলপ বাটাৰ দি দিছোঁ আপুনি ইচ্ছা কৰিলে অকণমান ঘিউ দি দিব পাৰে এতিয়া এইখিনি এটা ছাইড যেতিয়া পাঁচ মিনিটমান হ'ব তেতিয়া এনেকৈ লুটিয়াই দিম এয়া দেখিছে কি ধুনীয়া এটা কালাৰ আহিছে মাংসখিনিত এনেধৰণে খাবলৈও খুব টেষ্টি হয় আপোনালোকে এবাৰ কিন্তু এইটো ট্ৰাই কৰিবই আৰু কেনে পালে মোক কমেণ্টত জনাবলৈ কিন্তু নাপাহৰিব এয়া এনেধৰণে মই মাংসখিনি এবাৰ লুটিয়াই দিছোঁ আকৌ পুনৰ পাঁচ মিনিটমানৰ কাৰণে একে ঠাইতে এনেকৈ থৈ দিম কেইটুকুৰা মই এনেকৈ লোহাৰ টাৱা এখনতো বনাই দেখাইছোঁ আপোনালোকে নন ষ্টিকতো বনাব পাৰে এতিয়া মাংসখিনি দেখিছে লাহে লাহে সিজিকি ধুনীয়া এটা কালাৰ আহিছে আৰু প্ৰায় হওঁ হওঁ হৈছে এইখিনি তথাপিও মই অকণমান সময় থৈ দিম মাংসখিনি সম্পূৰ্ণকৈ সিজিবলৈ পোন্ধৰৰ পৰা বিছ মিনিট সময় লাগে বেছি চাইজটো ডাঙৰ হ'লে অকণমান বেছি সময় লাগে বিছ মিনিটমান এনেধৰণে কাটা চামুচ এখন ভৰাই চাব যেতিয়া খুচিলে ভিতৰলৈকে চামুচখন সোমাই যাব তাৰমানে এইটো হৈ গ'ল এতিয়া এই কাটা চামুচখনতে লৈ মই কাষৰ গেছটোত এনেকৈ মাংসডখৰ অকণমান পুৰি দিছোঁ তেতিয়া একদম এটা টন্দুৰী ষ্টাইল ফ্লেভাৰ আহিব আৰু এয়া আমাৰ মাংস ৰেডি হৈ গ'ল খোৱাৰ সময়ত পিছে মোৰ ফটো তোলা নহ'ল কাৰণ চবেই খাই শেষেই কৰি দিলে পৰিৱেশন কৰিবৰ সময়ত অকণমান তাত চাট মছলা ছটিয়াই দিব আৰু অকণমান নেমু ৰস চেপি দিব ওপৰৰ পৰা তেতিয়া আৰু খাবলৈ টেষ্টি হয় তো আশা কৰিলোঁ আজিৰ ৰেচিপিটো চাই আপোনালোকে ভাল পাইছে যদি ভাল পাইছে ইয়াক এটা লাইক কৰি দিয়ক মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিয়ক পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে জয়াই অসম